বুঢ়ী সু বাতৰি মাছলৈ আৰু ইতিমধ্যে আমি জনাইছোঁ যে চিপাচাৰ গৰুখুটি কাণ্ডত জড়িত হৈ আছে ছজন কলুক। ইতিমধ্যে আৰক্ষী প্ৰশাসনে চিনাক্ত কৰিছে ছজন কলুকক। এই ছজন লোকৰ প্ৰৰোচনাতে সংঘটিত হৈছিলে গৰুখুটি কাণ্ড। ঘটনাত জড়িত হৈ আছে ইতিহাদ ফ্ৰণ্টৰ নূৰ ইছলাম আৰু জিয়াৰুল হক, আমচোৰ উপলেষ্টা আইনুদ্দিন আহমেদ আৰু উপসভাপতি আব্দুৰ ৰহমান বিশ্বাস, খাৰুপেটীয়া কলেজৰ প্ৰবক্তা নাজিৰ হুছেইন চৰকাৰ আৰু চি এফ আইৰ শ্বৰিফুল ইছলাম। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমত গৰুখুটি কাণ্ডত ছজন কলুক জড়িত থকা বুলি মন্তব্য কৰিছিল। উচ্ছেদিত লোকক খাদ্য যোগান ধৰাৰ অচিলাৰে ঢলপুৰত উপস্থিত হৈছিল পি এফ আইৰ লোক। আনহাতে ঢলপুৰৰ উচ্ছেদিত পৰিয়ালৰ পৰা 25 জনীয়া দালালৰ দলে ধন লোৱাৰ অভিযোগ আনিছে উচ্ছেদিত পৰিয়ালে। উচ্ছেদ নচলোৱাৰ প্ৰতিশ্ৰুতিৰে প্ৰতিটো ঘৰৰ পৰা 30,000 টকা সংগ্ৰহ কৰাৰ অভিযোগ আনিছে উচ্ছেদিত পৰিয়ালে। আমি ইতিমধ্যে কথা পাতি আছোঁ আমাৰ সাংবাদিক দুগৰাকীৰ সৈতে। নৱজ্যোতি আছে, আমাৰ সতীয়াৰ লৈ আছে বলেন ভট্টাচাৰ্য। আমি বলেন, যদি আপোনাৰ কাষলৈ আহিছোঁ, ইতিমধ্যে ছজনীয়া যি তালিকা পোহৰলৈ আহিছে আৰু ইতিমধ্যে উচ্ছেদিত লোকক খাদ্য যোগান ধৰাৰ অচিলাৰে কিন্তু ঢলপুৰত পি এফ আইৰ লোক উপস্থিত হোৱা বুলি এক বিশেষ সূত্ৰই লাভ কৰিছে প্ৰশাসনে আৰু চিনাক্ত কৰা হৈছে ছজনীয়া তালিকা। গতিকে বিভিন্ন প্ৰৰোচনা, বিভিন্ন প্ৰলোভনেৰে লোকসকলক উত্তেজিত কৰোৱা হৈছিল সেইদিনাখন। চাওক, এই মুহূৰ্তত আৰক্ষী যিহেতু তদন্ত অব্যাহত আছে আৰু ছজনীয়া এখন তালিকা প্ৰকাশ পাইছে, গতিকে এই তালিকাত হয়তো আৰু অধিক নাম সংযোজন হোৱাৰ পূৰ্ণ সম্ভাৱনা প্ৰকাশ কৰা হৈছে। কাৰণ এটা বৃহৎ অঞ্চল যদিও বা চৰকাৰী হিচাপত 60 গৰাকী লোক তাত বসবাস কৰি আছিলে, কিন্তু বাকী অন্যান্য হিচাপত কিন্তু সেই সংখ্যা হয়তো বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। আৰু প্ৰতিটো পৰিয়ালৰ পৰা এই মুহূৰ্তত 30-40 হাজাৰ টকা পৰ্যন্ত যি সংখ্যা পৰিসংখ্যা দিয়া হৈছিলে, গতিকে 30-40 হাজাৰ টকা সংগ্ৰহ হয়তো এই দুই এদিনত সংগ্ৰহ হৈতো টকা নহয়, তাৰ হয়তো কিছুদিন পূৰ্বৰ হয়তো সংগ্ৰহ হৈতো টকা হ'ব পাৰে। গতিকে সাধাৰণতে ক'ব পাৰি যে এটা বৃহৎ সংখ্যাৰ কলেবৰৰ এই ধন সংগ্ৰহ কৰা হৈছিলে। পিছে এই চক্ৰটো সেই ধন ক'ত ৰখা হৈছিলে? ইতিমধ্যে যি ছজনীয়া তালিকাৰ নাম প্ৰকাশ পাইছে বা যিসকল স্থানীয় লোকে ইতিমধ্যে নাম প্ৰকাশ কৰিছে যে তেখেতসকলে সেইসকল লোকক প্ৰত্যক্ষ কৰিলে বা পুনৰবাৰ তেখেতসকলৰ সন্মুখলৈকে অহা হয় তেতিয়াহ'লে তেখেতসকলে সেইসকল লোকক চিনাক্ত কৰি দিব। গতিকে স্বাভাৱিকতে প্ৰশ্ন হৈছিলে, গতিকে যিহেতুকে প্ৰায় 10,000+ লোক তাত সমবেত হৈছিলে, গতিকে তেনে অৱস্থাত ক'ব পাৰি এটা বৃহৎ সংখ্যক বৃহৎ এটা অঞ্চলৰ পৰা সেই ধন সংগ্ৰহ কৰা হৈছিলে, কিয়নো যে চৰকাৰী মাটিত তেখেতসকলে দীৰ্ঘদিন ধৰি বসবাস কৰি আহিছিলে আৰু সেই মাটিত চৰকাৰে উচ্ছেদ চলাবৰ কাৰণে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু সেই উচ্ছেদিত জনতাক যাতে কোনো কাৰণত ব্যৱস্থা ল'ব নোৱাৰে চৰকাৰে, তাৰ কাৰণে তেখেতসকলক সেই অঞ্চলতে বসবাস পুনৰবাৰ কৰিব পাৰে তাৰ কাৰণে তেখেতসকলে হয়তো আকাৰ ইংগিতে তেখেতসকলক তেনেকুৱা ধৰণৰ মাটিৰ ক্ষেত্ৰত যিসমূহ কাগজ পত্ৰ লাগে, নথি পত্ৰ লাগে, সেই নথি পত্ৰসমূহ তেখেতসকলে যোগান ধৰি দিম বুলিও হয়তো তেনেকুৱা ধৰণৰ আশা প্ৰতিশ্ৰুতি কিছুমান দিয়া হৈছে। আৰু যি আশা প্ৰতিশ্ৰুতিত ভুল গৈছিলে সেইসকল সহজ আৰু সাধাৰণ যিসকল লোক আছে সেইসকলে আচলতে ভুল গৈছিলে আৰু তেখেতসকলে বিনা দ্বিধাই তেখেতসকলৰ হাতত গুজি দিছিলে 30-40 হাজাৰ টকা, কাৰণ তেখেতসকলে পৰিয়ালটো সেই স্থানতে থাকিব বিচাৰে আৰু পৰিয়ালটো থাকি তাত তেখেতসকলে জীৱন যাপন কৰিব বিচাৰিছিলে। গতিকে তেনে এটা সুযোগ লৈছিল দুষ্ট চক্ৰই। কিন্তু প্ৰশ্ন হৈছে যে এই দুষ্ট চক্ৰটোৱে আচলতে কি মনোবৃত্তিৰ জৰিয়তে সেই ধন সংগ্ৰহ কৰা হৈছিলে? সঁচা অৰ্থত সেইসকল দুষ্ট চক্ৰটোৱে যিহেতুকে শেহতীয়াকৈ কিছুমান কথা পোহৰলৈ আহিছে যে খাদ্য যোগান ধৰিছে, অন্যান্য তেখেতসকলৰ যেতিয়া উচ্ছেদ চলাইছিলে সেই বাসস্থানত গৈ তেখেতসকলৰ মনৰ বেদনা বুজ লৈছে, মৰ্মাহত পৰিয়ালৰ সমূহৰ ভুক্তভোগী পৰিয়ালৰ সমূহৰ পৰা তেখেতসকলৰ লগত কথা বতৰা পাতিছে, গতিকে তেনে সমূহে আচলতে কি বুজাইছে সেয়া স্বাভাৱিকতে প্ৰমাণ হৈছে যে আচলতে সুযোগ ল'বলৈ যেন চেষ্টা কৰা হৈছিলে এটা চক্ৰই, আৰু সেই সুযোগ লোৱাৰ চেষ্টা চলোৱা চক্ৰটোৱে আচলতে আজিৰ বা এতিয়াৰ নহয়, দীৰ্ঘ সময় ধৰি সেই অঞ্চলটোৰ জনতাৰ লগত যেন উঠা বহা আছিলে, গতিকে তেনে এটা চক্ৰই সুযোগ গ্ৰহণ কৰা বুলি ইতিমধ্যে অনুমান কৰোৱা হৈছে। গতিকে এই সকলোবোৰ দিশ এই মুহূৰ্তত পুংখানুপুংখভাৱে তদন্ত চলি থকা হৈছে আৰু 6 গৰাকী লোকৰ বিৰুদ্ধে এই মুহূৰ্তত নাম অহা এই 6 গৰাকী লোকৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰা হয় সেয়াও হয়তো আৰক্ষীৰ এই সমগ্ৰ ঘটনা তদন্ত পোহৰলৈ আহিব, কাৰণ আৰক্ষীয়ে সকলোবোৰ দিশ পুংখানুপুংখভাৱে চাব, চোৱা চিতা কৰাৰ অন্তত হয়তো এইসকল লোকৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব, কিয়নো মুখ্যমন্ত্ৰীগৰাকীয়ে এদিন পূৰ্বে এই কথা উল্লেখ কৰিছিলে, তেখেতে উল্লেখ কৰিছিলে যে এই ঘটনাত এটা চক্ৰ জড়িত আছে আৰু প্ৰায় বহু সংখ্যক কেইবা লাখ টকাও আচলতে সংগ্ৰহিত কৰা হৈছে, সংগ্ৰহিত সেই ধনসমূহ কলৈ গৈছে, ক'ত ৰখা হৈছিলে বা আচলতে কি উদ্দেশ্যৰে প্ৰণোদিতভাৱে তেখেতসকলে সেই ধন সংগ্ৰহ কৰিছিলে সেয়া এই মুহূৰ্তত ৰহস্যৰ আৱৰ্তন। গোটেই সমগ্ৰ চক্ৰটো উৎখাত কৰিলে বা সমগ্ৰ চক্ৰটো যদি নাম পোহৰলৈ আহে তেতিয়াহে আচলতে ঘটনা স্পষ্ট হৈ প্ৰকাশ পাব। নিশ্চয়কৈ বলে, ধন্যবাদ জনাইছোঁ আপোনালৈ। নৱজ্যোতি আছে আমাৰ সৈতে। নিশ্চয়কৈ আচলতে সমগ্ৰ যি ঘটনা হয়তো এই ছজনীয়া তালিকাৰ সংখ্যা বৃদ্ধি হ'ব পাৰে নৱজ্যোতি, সম্ভাৱনা এতিয়া
প্রকট হৈ পৰা পৰিলক্ষিত হৈছে যেহেতু দালাল চক্ৰৰ কথা পোহৰলৈ আহিছে আৰু ইতিমধ্যে ছজনীয়া তালিকা যদি ইতিমধ্যে প্ৰবক্তাৰ নাম উল্লেখ আছে পি এফ আই লোক যিসকল লোকে তাত আচলতে খাদ্যৰ যোগান ধৰিবলৈ গৈছিল আৰু খাদ্যৰ যোগান ধৰাৰ অচিলাৰে তেওঁলোকক প্ৰৰোচিত কৰাৰ অভিযোগ উত্থাপন হৈছে গতিকে এই তালিকাৰ যি সংখ্যা ছজনতকৈ অধিক হোৱাৰ সম্ভাৱনা এটা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে নৱজ্যোতি নিশ্চয়কৈ ৰশ্মিতা আচলতে যিহেতু ছয়জনৰ নাম পোহৰলৈ আহিছে বা ছয়জনৰ নাম চোৰাংচোৰা হাতত পৰিছে কিন্তু আমি যেতিয়া সেই স্থানত গৈছিলোঁ যিসকল লোকৰ লগত কথা পাতিছিলোঁ সেই স্থানৰ কথা পাতি তেওঁলোকে এটা কথাই কৈছিলে যে পঁচিছজনীয়া কমিটি তেওঁলোক তাতে আছে বুলি কৈছে কাৰণ এই এই ছয়জনীয়া কমিটিৰ কথা তেওঁলোকে উল্লেখ কৰে পঁচিছজনীয়া কমিটি বুলি কৈছে পঁচিছজনীয়া কমিটিয়ে তেওঁলোকক পঁচিছজনীয়া কমিটিক তেওঁলোকে পইচা দিছিলে অৰ্থাৎ স্থানীয় লোক তাতে জড়িত হৈ থকা এটা সন্দেহ প্ৰকাশ কৰা গৈছে কাৰণ স্থানীয় লোকৰ উদ্যোগত সেইসকল যিসকল যিসকলৰ নাম ইতিমধ্যে ওলাইছে সেইসকল লোকে কথা পাতি বা তেওঁলোকৰ সহায়ত সেইসমূহ ধন সংগ্ৰহ কৰা হৈছিল নেকি সেই কথা কিন্তু পোহৰলৈ আহিব আৰক্ষী তদন্তৰ পিছতেই আৰু যি পঁচিছজনীয়া কমিটি আছে এই পঁচিছজনীয়া কমিটিয়ে যি ধৰণৰ পইচাৰ সংগ্ৰহ কৰিছিল যি ধন সংগ্ৰহ কৰিছিল সেই ধন কিন্তু ক'লৈ গৈছিল কি কৰিছিল সেই কথা কিন্তু সেই গাঁৱৰ ৰাইজে কোনো ধৰণৰ কথা নাজানে তেওঁলোকে এটা কথা জানিছিল যে আমি পইচাৰ দিছোঁ আমি পইচাৰ দিছোঁ আমাৰ এই স্থানত থাকিবলৈ সেই কথাই জানি তেওঁলোকে জানিছিল আৰু এটা কথা তেওঁলোকে বাৰম্বাৰ কৈছিল আমি পইচাৰ দিছোঁ আমি তেওঁলোকক আমি সেই তেওঁলোকক পইচাৰ দিছোঁ কাৰণ আমি এই স্থানত থাকিব লাগে কি কাৰণ আমাক উচ্ছেদ কৰিব অহা হ'ল সেই সেই ক্ষোভ কিন্তু দেখিবলৈ পোৱা গৈছিল আমি তেওঁলোকৰ লগত থকাৰ সময়ত যে তেওঁলোকে এটা কথা কৈছিল যে আমি কিয় আমাক কিয় উচ্ছেদ চলোৱা হ'ল আমি কাৰণ আমি পইচাৰ দিছিলোঁ তেওঁ এই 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 কথাখিনি কিন্তু চক্ৰ বিষয়া বা যিসকল অতিৰিক্ত উপায়ুক্ত সেই সেই যি বিষয়াসকলকো কিন্তু সেই গাঁৱৰ ৰাইজে কিন্তু অৱগত কৰা বুলি আমাৰ আমাৰ আগত অৱগত কৰিছে যে আমি এই কথা অৱগত কৰিছিলোঁ যে এই ধৰণে আমি পইচাৰ দিছোঁ আমি কি কাৰণত ইয়াৰ পৰা উঠিব লগা হ'ল বা ইয়াৰ পৰা কি কাৰণে আমাক উচ্ছেদ কৰা হ'ল সেই কথা প্ৰশ্ন কিন্তু চক্ৰ বিষয়া অতিৰিক্ত উপায়ুক্ত মহোদয়সকলক যিসকল বিষয় দায়িত্ব আছে তেওঁলোকক কিন্তু সেই গাঁৱৰ ৰাইজে কিন্তু কৈছিলে যে কিহৰ কাৰণে আমাক উঠাই দিয়া হ'ল কাৰণ আমি ধন পইচাৰ দিছিলোঁ কিহৰ কাৰণে উঠাই দিয়া হ'ল কিন্তু তাৰ প্ৰশ্ন উত্তৰ তেওঁলোকৰ হাতত নাছিল কাৰণ তেওঁলোকে সেই বিষয়ে কিন্তু অৱগত নাছিল যে পইচাৰ কি কাক দিছিলে কি দিছিলে সেই কথা কিন্তু তেওঁলোকে অৱগত নাছিল যাৰ কাৰণে কোনো উত্তৰ দিব পৰা নাছিল যিসকল বিষয়াসকল বাৰম্বাৰ এই কথা আমাৰ আগত অৱগত কৰিছে যে যিসকল দালাল পঁচিছজনীয়া দালালক গ্ৰেপ্তাৰ কৰিব লাগে পঁচিছজনীয়া দালালক গ্ৰেপ্তাৰ কৰি সেইসকলৰ ধন ঘূৰাই দিব লাগে কাৰণ তেওঁলোকৰ ভূমি ইতিমধ্যে উচ্ছেদ কৰা হ'ল যিটো তেওঁলোকে থকা ঘৰ ভাঙি দিয়া হ'ল কি কাৰণত তেওঁলোকে লৈছিল সেই কথা অৱগত কৰিব লাগে গাঁৱৰ ৰাইজে সেই কথাই বাৰম্বাৰ দাবী জনাইছে যে আমাৰ যি দুখীয়া দৰিদ্ৰ তেওঁ যিজন অভিযোগ কৰা লোকজনে কৈছে যে মই এগৰাকী চব্জি ব্যৱসায়ী মই এখন ঠাইৰ পৰা আন এখন ঠাইলৈকে পাচলি লৈ বিক্ৰী কৰি দিন হাজিৰা কৰি চলি আছোঁ মই 30,000 দিয়াৰ কথা মোৰ কাৰণে অতি কঠিন তাৰপিছতো মই দিছিলোঁ মোৰ মাটিখিনি থকাৰ কাৰণে কিন্তু সেই মাটি আমাৰ মোৰ নাথাকিল এতিয়া মই ক'ত যাম কি কৰিম এক দিশৰা হৈ পৰিছোঁ বুলি এনেধৰণে এক তেওঁ আৱেগিক হৈ পৰিছে সেই কথা কৈ আৰু আমাৰ আগত কৈছিলে যে যিকোনো প্ৰকাৰে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে আমাৰ যিকোনো প্ৰকাৰে আৰক্ষী প্ৰশাসনে এই ক্ষেত্ৰত ব্যৱস্থা ল'ব লাগে আমাৰ যি দৰিদ্ৰ পৰিয়াল দুখীয়া দৰিদ্ৰ পৰিয়ালসকলৰ যাতে এই ধৰণৰ কাণ্ড নহয় তাৰ কাৰণে আকৌ লোকসকল প্ৰশাসন কঠোৰ হ'ব লাগে বুলি তেওঁলোকে দাবী উত্থাপন কৰিছে লগতে তেওঁলোকে যিহেতু অতি কষ্টত তেওঁলোকে দিন অতিবাহিত কৰিব লগা হৈছে উচ্ছেদ চলোৱাৰ পিছত সেই কথাও তেওঁলোকে অভিযোগ অৱগত কৰিছে যে কষ্টত চলিব লগা হৈছে কষ্টত দিন অতিবাহিত কৰিব লগা হৈছে নিশা অতিবাহিত কৰিব লগা হৈছে কণ কণ শিশুসকলৰ কাৰণে অসুবিধাৰ সন্মুখীন হৈছে সেই ক্ষেত্ৰতো যাতে চৰকাৰ প্ৰশাসনে কিবা ব্যৱস্থা লয় কিবা খাদ্যৰ অন্ন বস্ত্ৰ বাসস্থানৰ ব্যৱস্থা কৰে সেই কথাও কিন্তু তেওঁলোকে দাবী উত্থাপন কৰিছে ৰশ্মিতা ধন্যবাদ জনাইছোঁ নৱজ্যোতি আপোনালৈ আৰু এইখিনি তথ্য তেওঁ জনালে যে খাদ্য বস্ত্ৰ অন্ন এই সকলো তিনিটাৰে সুব্যৱস্থা কৰিবলৈ স্থানীয় ৰাইজে আহ্বান জনাইছে যিহেতু বৰ্তমান উচ্ছেদ কৰাৰ পিছত তেওঁলোকক ইতিমধ্যেই প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছে যে প্ৰতিটো পৰিয়ালক 6 বিঘাকৈ মাটি দিয়া হ'ব কিন্তু সেয়া উচ্ছেদ কৰাৰ পিছতহে হ'ব যেতিয়া প্ৰকল্প আৰম্ভ হ'ব তেতিয়াহে হ'ব এই চৰকাৰৰ প্ৰতিশ্ৰুতি পূৰণ কিন্তু বৰ্তমান এই লোকসকল ক'ত থাকিব বা তেওঁলোকৰ কি খাব কি পিন্ধিব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু সেইবাবে আহ্বান জনাইছে চৰকাৰলৈ আৰু সমান্তৰালভাৱে আমি জনাইছোঁ যে বৃহস্পতিবাৰৰ যি ঘটনা সংঘটিত হৈছিল সেই ঘটনাত জড়িত সেই লোকসকলক যিহেতু 60টাকৈ পৰিয়াল তাত আছিল 60টাকৈ পৰিয়ালক উচ্ছেদৰ সময়ছোৱাত যি হাজাৰ হাজাৰ লোকৰ সমাগম হৈছিল সেই লোকসকলক সেই স্থানলৈ মতাই অনাৰ বা প্ৰৰোচিত কৰা বা উত্তেজিত কৰাৰ অন্তৰালত এই ছজনীয়া তালিকাৰ নাম পোহৰলৈ আহিছে কিন্তু সন্দেহ কৰা হৈছে বা আশংকা কৰা হৈছে যে তালিকাৰ সংখ্যা 6জনতকৈ অধিক হ'ব পাৰে যিহেতু ইয়াত প্ৰবক্তাৰ নাম এতিয়া জড়িত হৈ পৰা পৰিলক্ষিত হৈছে পি এফ আই সদস্যতা জড়িত হৈ আছে যিসকলে তাত খাদ্য যোগান ধৰিবলৈ গৈছে তেওঁলোকে সেই লোকসকলক প্ৰৰোচিত কৰা বুলি অভিযোগ উত্থাপন হৈছে গতিকে সকলো তদন্তৰ আঁতৰলৈ অহাটো প্ৰয়োজনীয় যিহেতু এইসকল চৰাঞ্চলৰ লোক বা সাধাৰণ লোক এইসকল লোকক উত্তেজিত কৰা হৈছিল আৰু যাৰ বাবে সেইদিনাখন সেইটো দিনত দুজনকৈ ব্যক্তিয়ে প্ৰাণ হেৰুৱাবলগীয়া হ'ল
সর্বমিতি জাম সময় হৈছে এটি বিৰতি রাইজিং স্পোর্টস শাইনিং নর্থ ইষ্ট যোনটো নিউজ এইটিন অসমে আৰম্ভ কৰিছে সেইটো কাৰণে মই নিউজ এইটিন অসমক বহুত ধন্যবাদ। যোৰহাটৰ চিলনিচুৰৰ ঘৰৰ গোসাঁই ঘৰৰ থাপনাৰ তলত উদ্ধাৰ কৰা হৈছে বান্দলে বান্দলে টকা। থাপনাৰ তলত পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে টকাৰ কেইবাটাও বান্দল। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা অনিমেষ শইকীয়া নামৰ চোৰৰ পৰা উদ্ধাৰ কৰা হৈছে 3 লাখ টকা, নিতুল গগৈ নামৰ আনটো চোৰৰ পৰা উদ্ধাৰ 2 লাখ টকা, 21 ছেপ্টেম্বৰত যোৰহাটৰ ইণ্ডিয়া নামৰ থপিয়াই লৈ গৈছিলে ধনখিনি। স্কুটিত অহা দুই যুৱকে থপিয়াই নিছিল বৃহৎ পৰিমাণৰ টকা। আৰক্ষীয়ে ঘটনাৰ লগত জড়িত অনিমেষ শইকীয়া আৰু নিতুল গগৈ গ্ৰেপ্তাৰ কৰাৰ পিছতে উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ টকাৰ বান্দল। কিমান টকা আছিলে বেগত? 6 লাখ টকা আছিলে। এতিয়া পইচাখিনি ক'ত থ'ল? পইচা মোৰ ওচৰত 1 লাখ ল'লোঁ, লগৰটো 5 লাখ, ইটো বাকীটো লগৰটো দিলে। লগৰটো ক'ত গ'ল? লগৰটো ধেমাজিত, তাক ধৰিলে। আজি ক'ত পলাই বুলি পলাই পলাওঁতে ধৰিলে বুলি? মই কালি ধৰিলে। মোক ক'ত পলাইছিলা? গুৱাহাটী, সিহঁতে মই ধেমাজি গৈছিলোঁ। এন এল পেট্ৰল পাম্পৰ ডকাইতি কাণ্ড এটা সংঘটিত হৈছিলে, সেইটোতো তোমালোক জড়িত হৈছে বুলি কৈছে? জড়িত নাই হোৱা। এইটো কিমান আগতে কিমান ডকাইত কৰিছে এনেকৈ? নাই, এইটো ফাৰ্ষ্ট টাইম। ফাৰ্ষ্ট টাইম 6 লাখ টকা মানুহটোক মাৰপিট কৰিছিলে নে? নাই কৰা। বেগটো টানি লৈ গৈছে গ'লে মানুহজন ক'ৰ কি কথা গম নাপাওঁ। ক'ৰ পৰা উঠাইছিলে পইচাটো? গৰালি পৰা। গধূলি নে দিনতে? মোষ্ট ৱান্টেড মৃদুপৱন নেওগ। মৃদুপৱন নেওগক বিচাৰি মহানগৰীত আৰক্ষীৰ অভিযান। কাহিলিপাৰাৰ কৃষ্ণা ইলাইট এপাৰ্টমেণ্টত নিশা চলিল আৰক্ষীৰ অভিযান। আৰক্ষীৰ অভিযানত ফাদিল হৈছে কুখ্যাত প্ৰবঞ্চকটোৰ প্ৰতাৰণাৰ দলিল। মোষ্ট ৱান্টেড মৃদুপৱন নেওগক বিচাৰি মহানগৰীত আৰক্ষীৰ অভিযান। কাহিলিপাৰাত কৃষ্ণা ইলাইট এপাৰ্টমেণ্টত নিশা অভিযান আৰক্ষীৰ। অভিযানত ফাদিল আৰক্ষীৰ মোষ্ট ৱান্টেড প্ৰবঞ্চকৰ প্ৰতাৰণাৰ দলিল। তেখেতলোকে কোৱা মতে নেওগ অলৰেডি খিৰিকীৰ দৰ্জা খিৰিকী এনেকৈ পলাই গ'ল। ব্লেংক অফ অফ ইণ্ডিয়া এই লিখা লেটাৰ পেড পাইছোঁ, ভিজিটিং কাৰ্ড পাইছোঁ আৰু এনেকুৱা ষ্টাম্প পেড পাইছোঁ। তে পলাইছেগৈ, পলোৱা মানে কি? কিটচেনৰ খিৰিকীয়েদি ঝাপ মাৰি বাহিৰেদি পলাই গ'ল। ভালদৰে মন কৰক এই লোকজনক। নাম মৃদুপৱন নেওগ, হাতে ভৰিয়ে ডিঙিয়ে সোণৰ আ অলংকাৰেৰে ভৰা এই মৃদুপৱন নেওগৰ। এই মৃদুপৱন নেওগৰ বিৰুদ্ধে আহিছে বিলাসী বাহন বেচাৰ নামত চাঞ্চল্যকৰ প্ৰবঞ্চনাৰ অভিযোগ। নগাঁৱৰ ৰহমান বোলা মানুহ এজনক নেহা কাৰ বজাৰৰ গাড়ী মানুহ এজনক মানে এখন গাড়ী তেখেতকেইখন ফৰ্চুনাৰ ইউজ কৰি আছে, ফৰ্চুনাৰকেইখন ইউজ কৰি আছে 31 লাখত দিম বুলি তেখেতে মানে অলৰেডি টকা লৈ ল'লে, লৈ আজি দুমাহ তেখেতক আজি দিম কালি দিম বুলি প্ৰতাৰণা কৰি আছে। নগাঁও নেহা কাৰ বাজাৰৰ স্বত্বাধিকাৰী নিয়ামুল হুছেইনৰ ওচৰত এই মৃদুপৱন নেওগে নিজৰ টয়োটা ফৰ্চুনাৰ বিলাসী বাহনখন বিক্ৰী কৰিছিল আৰু এই বিক্ৰীৰ বাবদ মৃদুপৱনে সংগ্ৰহ কৰিছিল 30 লক্ষাধিক টকা। কিন্তু ধন লৈও নিজৰ বাহনখন চমজাই দিয়া নাছিল নেহা কাৰ বাজাৰৰ স্বত্বাধিকাৰীৰ হাতত। চৰকাৰী কামত বাহনখন ব্যৱহাৰ হৈ থকাৰ অজুহাতত বাৰে বাৰে পাভলতি মাৰি আছিল এইজন অভিযুক্ত প্ৰবঞ্চক মৃদুপৱন নেওগে, যাৰ বাবে আৰক্ষীৰ ওচৰ চাপিল নেহা কাৰবাজাৰৰ স্বত্বাধিকাৰী। একাউণ্টত পইচা দিয়াৰ পিছত তেওঁলোকৰ ট্ৰাঞ্চফাৰ নকৰিব, মই দিব নোৱাৰোঁ, যিহেতু গাড়ীটো গভৰ্ণমেণ্টৰ কামত ইউজ হয়। এখন পাৰ্চেল গাড়ী হয় কিন্তু মোৰ গভৰ্ণমেণ্টৰ কামতহে ইউজ হয়, মই দিব নোৱাৰোঁ। তেওঁ 8 তাৰিখে মোক ডেট দিলে, 8 তাৰিখে মই তেওঁক যোগাযোগ কৰিলোঁ যে 8 তাৰিখে এইখন দিব নোৱাৰে, দিল্লী গুচি গ'লে তেওঁৰ প্ৰব্লেম আছে। তাৰপিছৰ পৰা কণ্টিনিউতে কিবা নাই কিবা অসুবিধা দেখাই পেলাই মোক ঘূৰাই থাকিলোঁ, আজি দিম কালি দিম ৰৈ দিম তেনেকৈ কৰিছোঁ। কিন্তু মোক টোটেল 12টা ডেট দিলে আজি ল'ব। আমি মোটামুটি 10 দিনৰ পৰা তেওঁ আমি ফোকাছ কৰি আছোঁ, তেওঁ কোনো চিনি নাপায়। তেওঁ মোক জনাইছিলে যে তেওঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ডাঙৰ অফিচাৰ, তেওঁ দিল্লীত তেওঁৰ অফিচ আছে। এই অভিযোগৰ পিছতেই শুকুৰবাৰে নিশা মৃদুপৱনৰ কৃষ্ণা এলাইট এপাৰ্টমেণ্টত চলাই অভিযান। অভিযানৰ সময়ত প্ৰবঞ্চক মৃদুপৱনৰ গৃহত উদ্ধাৰ হয় বহু বিস্ফোৰক নথি পত্ৰ। ওলাল চৰকাৰী মোহৰৰ প্ৰতীক অশোক স্তম্ভ থকা বেনাৰ, ৰচিদ বুক, ভিজিটিং কাৰ্ড, জব্দ হল বৃহৎ পৰিমাণৰ আ অলংকাৰসহ বহু বৈদেশিক টকা। তেখেতৰ লগত মানে এটা আৰ্মছ পোৱা গৈছে 0.32 আৰু মানে 20 ৰাউণ্ড এমুনেশ্যন, আৰু তেখেতৰ যিখন মানে আপোনাৰ লাইচেঞ্চ দেখাইছে, লাইচেঞ্চখনৰ ওপৰত আমাৰ ডাউট আছে,
মানে হাতে লিখা হাতে লিখা হিন্দীত লিখা আছে তেখেতে কৈছে ইউ পি পাত দিছে আমাৰ ডাউট আছে সেইটো কাৰণে আমি ইনকোয়ারি কৰি কিনে এইটো হেৰি কৰা নাই আমি জব্দ কৰিছোঁ বিভিন্নজনৰ আগত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ উচ্চস্তৰীয় বিষয়া বুলি দাবী তুলি প্ৰবঞ্চনা চলাই আহিছিল এইজন মৃদুপৱন নেওগে কিন্তু আৰক্ষীৰ অভিযানৰ পিছতেই পলায়ন কৰে অভিযুক্ত মৃদুপৱনে আৰক্ষীয়ে মৃদুপৱনৰ দুখন বাহন জব্দ কৰাৰ লগতে আটক কৰিছে তেওঁৰ চালক তথা ব্যক্তিগত দেহৰক্ষী পলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ফলে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমবিধ পৰম্পৰাগত পানীয় ভৌগোলিক সূচাংক লাভ কৰিবলৈ সক্ষম হৈছে অসম কৃষি বিশ্ববিদ্যালয়ৰ বিজ্ঞানীসকলৰ তিনি চাৰি বছৰীয়া গৱেষণাৰ অন্তত ডিমাচা জনগোষ্ঠীৰ পানীয় জুলিমাই জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যনসমূহক জি আই টেগ লাভ কৰাৰ পিছত এই পানীয় বাণিজ্যিক প্ৰসাৰতা লাভ কৰাটো নিশ্চিত হৈ পৰিছে জি আই টেগ লাভ কৰা জুলিমা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমবিধ পৰম্পৰাগত পানীয় জি আই টেগ লাভ কৰাৰ পিছতে এই পানীয়বিধৰ বাণিজ্যিক প্ৰসাৰতাৰ লগতে এই বিশেষ পানীয়বিধ যে অসমৰে হয় সেই স্বীকৃতি সুৰক্ষিত হৈ ৰ'ব অৰ্থাৎ এই পানীয়বিধ ভৱিষ্যতে আন কোনো ঠাইৰ লোকে নিজৰ বুলি দাবী কৰিব নোৱাৰিব উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে অসম কৃষি বিশ্ববিদ্যালয়ৰ উদ্যোগত অসমৰ জহা চাউল চকোৱা চাউল আৰু কাজি নেমুৱে ভৌগোলিক সূচাংক লাভ কৰিছে কৃষি বিশ্ববিদ্যালয়ৰ পৰা জনাবলৈ পাই অতি সুখী হৈছোঁ যে আমি প্ৰমোট কৰা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমবিধ পানীয় পৰম্পৰাগত পানীয় আমাৰ ভৌগোলিক সূচাংক পাবলৈ সক্ষম হৈছে আৰু এইটো আমি যোৱা তিনি চাৰি বছৰ ধৰি আমি গৱেষণা কৰি আছিলোঁ এইটো হ'ল অসমৰ ডিমা হাছাও জিলাৰ কাৰ্বি আংলঙতো আছে অলপ চলপ সেই অঞ্চলৰ স্থানীয় যিটো পাৰম্পৰিক পানীয় জুডিমা বুলি যিটো আমি জানো আমি জনপ্ৰিয় হৈছে ইতিমধ্যে তাৰ আমি ভৌগোলিক সূচাংকটো জিঅগ্ৰাফিকেল ইণ্ডিকেশ্যনটো আমি জি আই ৰেজিষ্ট্ৰি অফিচৰ পৰা আমাক পোৱা বুলি জনাইছে আৰু ইতিমধ্যে যোৱা পৰহি আমাৰ তেখেতসকলৰ ৱেবছাইটত এইটো আপলোড কৰিছে এপ্লিকেশ্যন নাম্বাৰ 643 এই ক্ষেত্ৰত আমি এইটোৱে গৌৰৱৰ কথা যে উত্তৰ পূৰ্বাঞ্চলৰ এতিয়ালৈকে কোনো ধৰণৰ এনেকুৱা পৰম্পৰাগত পনীয় ভৌগোলিক সূচাংক পোৱা নাছিলে ৰাইজিং স্পৰ্টছ চাইনিং নৰ্থ ইষ্ট যোনটো নিউজ 18 অসমে আৰম্ভ কৰিছে সেইটো কাৰণে মই নিউজ 18 অসমক বহুত ধন্যবাদ।